ধুনিয়া দিলিছ আপোনালোকৰ কাৰণে এবাৰ হৈছে একদম পিয়ৰ খাদিত খুবেই ধুনিয়া একদম সফট এণ্ড কমফৰ্ট কাপোৰ বহুত সফট ধুনিয়া আৰু এই খাদিৰ জোৰা নিশ্চয়কৈ ল'ব পাৰিব আপোনালোকে 2050 টকাত খুবেই ধুনিয়া কালাৰ কম্বিনেশ্যন হৈতে খুব ধুনিয়া আৰু তাৰে আৰু এটা খুব ব্ৰাইট একদম টিকটিকিয়া পেৰল গ্ৰীণ কালাৰ কিন্তু পিন্ধিলে বহুত ভাল লাগিব মোৰ ভাল লাগিব যেনে লাগিছে পিন্ধিবলৈ মন যায় বাৰু কেতিয়াবা এনেকৈ 2050 টকা আৰু এইযোৰ এইযোৰ হৈছে পিয়ৰ খাদিৰ খুব সফট যিসকলে আগত পিন্ধিছে গম পায় পিন্ধিবলৈ বহুত আৰাম পুৰণা হ'লে হাত ভৰি মুচিবলৈ বহুত বেছি ভাল হ'ব যেনেকৈ পুৰণা হৈ যোৱাৰ লগে লগে আমাৰ বেড কভাৰ বা গামোচা ব্যৱহাৰ কৰিবলৈ ভাল বেছি ভাল হয় ইয়াৰ দাম হ'ব 2050 টকা ল'ব পাৰিব ইয়াতে ব্লাউজ পিচ পটি সকলোখিনি থাকিব ইফালে হৈছে পটি ব্লাউজ পিচৰ আৰু পটিও আছে পটিও এনেকৈ ছেম পেটাৰ্ণতে হ'ব আৰু এইযোৰ হৈছে খুব ধুনীয়া 2050 টকাত ল'ব পাৰিব পিয়ৰ খাদি যদি ভাল পাইছে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নম্বৰ হ'ব 7086367614 ব্লাউজত বাৰু এটা এটা এনেকৈ পটি থাকিব এইবোৰ হৈছে খাদি পিয়ৰ খাদি কটনৰ খুবেই ধুনীয়া খুব আৰাম আৰু একদম পিন্ধি বহুত ভাল পাব মই আৰু এবাৰ ৰাউণ্ড মৰাই দিছোঁ যাতে আপোনালোকে যদি ভাল পায় পচন্দ কৰে আমাক যোগাযোগ কৰিব পাৰিব 7086367614ত আপোনালোকে যোগাযোগ কৰি ল'ব পাৰিব।